মহানগৰী মালিগাঁও মৃতদেহ উদ্ধাৰ মালিগাঁও আদিংগেৰি মিঠা অমৰতলত উদ্ধাৰ হৈছে মৃতদেহ বস্তাত ভৰাই এটা দনলাত পেলাই থৈ গৈছিল মৃতদেহটো বস্তাৰ ভিতৰত এজন পুৰুষৰ মৃতদেহ উদ্ধাৰ হৈছে ঘটনাস্থলত উপস্থিত হৈছে জালুকবাৰী গোছালা আৰক্ষী চকী দল মৃতদেহটো উদ্ধাৰ কৰি লৈ যোৱা হৈছে গোছালা আৰক্ষী চকীলৈ আদিংগেৰি মিঠা অমৰতলত উদ্ধাৰ হৈছে এটা মৃতদেহ এজন পুৰুষৰ মৃতদেহ উদ্ধাৰ হৈছে নলাত বস্তাৰ ভিতৰত উদ্ধাৰ কৰা হৈছে মৃতদেহটো ইতিমধ্যে মালিগাঁৱত উদ্ধাৰ হোৱা মৃতদেহটো আৰক্ষীয়ে লৈ গৈছে নলাত উদ্ধাৰ কৰা হৈছে এটা বস্তাৰ ভিতৰত উদ্ধাৰ কৰিছে মৃতদেহটো প্ৰথম খবৰ পাইছো ৰাতিপুৱা উম্বাৰে আটটা বজাত ফোন কৰিছিলোঁ কথাও পাতিলোঁ পাতি মেলি আৰু পিছৰ দহটা বজাৰ পৰা নাপালোঁগৈ ফোন কি হৈছে বুলি ক'লে কি হৈছিলে নাই একো যোৱা নাই কৈছিলে ডিউটিলৈ যাম সেইটো কৈছিলে তাৰপৰা এই দহটা বজাৰ পৰা ফোনেই নাপালোঁগৈ এই সন্দৰ্ভত সবিশেষ জনাব আমাৰ সাংবাদিক ৰকিবুৰ ৰহমান ৰকিবুৰ ৰহমান আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে এজন পুৰুষৰ বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে তেওঁক নিশ্চয় চিনাক্ত কৰা হৈছে মৃতদেহটো কাৰ আছিলে আৰু কিহৰ কাৰণে কোনোবা হত্যা কৰিব পাৰে বা এই সন্দৰ্ভত কিবা তথ্য আপোনাৰ হাতত আপুনি লাভ কৰিছে নেকি হয় প্ৰিয়ংকা নিশ্চয়কৈ ক'ব লাগিব যে গুৱাহাটী মহানগৰী মালিগাঁৱত এক চাঞ্চল্যকৰ ঘটনা আজি সংঘটিত হ'ল আজি পুৱাই মালিগাঁৱৰ আদিংগিৰি মিঠাম তলত এক মৃতদেহ উদ্ধাৰ হয় আৰু এই মৃতদেহটো এটা বস্তাত ভৰাই থোৱা অৱস্থাত এটা দনলাত তেওঁলোকে স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে আৰু তাৰপাছত আৰক্ষীক খবৰ দিয়ে আৰু আৰক্ষীৰ লোক ইতিমধ্যে উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি বৰ্তমান মালিগাঁও যি আৰক্ষী চকীলৈ লৈ আহিছে আৰু আৰক্ষী চকীত যেতিয়া বস্তাটো খোলা হয় তেতিয়া এই মৃতদেহটো এজন পুৰুষৰ বুলি জানিব পৰা যায় আৰু তেওঁ পিন্ধনত এটা জিন্স আৰু শ্বাৰ্ট পিন্ধি আছিল আৰু বৰ্তমানলৈকে এই মৃতদেহটো কাৰ হয় তাৰ আচল পৰিচয় জানিব পৰা নাই কিন্তু ক'ব লাগিব অতি এটা নিঃশংসভাৱে তেখেতক হত্যা কৰা হৈছে আৰু এটা হত্যাকাণ্ডৰ বলি হয় তেখেতক যিহেতু পৰিকল্পিতভাৱে তেখেতক হত্যা কৰি সেই নলাটোত ইতিমধ্যে পেলাই দিছে বুলি আৰক্ষী সন্দেহ কৰিছে আৰু স্থানীয় লোকে তেওঁলোকে অৱগত কৰিছে যে এই লোকজনক তেওঁলোকে পূৰ্বতে সেই ঠাইত তেওঁলোকে প্ৰত্যক্ষ কৰা নাই গতিকে নিশ্চয়কৈ ক'ব লাগিব যে এই যিজন লোক আছিল তেখেতক কোনো হত্যাকাৰী কোনো দুৰ্বৃত্তই তেওঁ হত্যা কৰি সেই ঠাইত পেলাই দিছে প্ৰিয়ংকা হয় নিশ্চয়কৈ এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই মৃতদেহটো পুলিচে নিশ্চয় আৰক্ষীয়ে অনুসন্ধান কৰি আছে গতিকে আৰক্ষীয়ে কিবা তথ্য প্ৰকাশ কৰিছে নেকি ক'ৰ পৰা আহিব পাৰে কেনেকুৱা বা তেওঁৰ লগত কিবা কাগজ পত্ৰ এনেকুৱা ধৰণৰ কিবা সম্ভেদ পাইছে নেকি হয় এতিয়া এই মুহূৰ্তলৈকে তেওঁৰ হাতত কোনো পৰিচয় পত্ৰ তেওঁ লাভ কৰিবলৈ সক্ষম হোৱা নাই গতিকে আৰক্ষী মালিগাঁও আৰক্ষী চকী আৰু জালুকবাৰী আৰক্ষী থানাৰ যিসকল আৰক্ষী বিষয়া আছে আৰু অন্যান্য আৰক্ষী যিসকল লোক আছে তেওঁলোকে বৰ্তমান তেওঁলোকৰ তদন্ত আৰম্ভ কৰিছে আৰু তেওঁলোকৰ তদন্তত আচলতে লোকজন কোন হয় এই যিজন উদ্ধাৰ হোৱা লোকজনৰ পৰিচয় কি সেই সম্পৰ্কে তেওঁলোকে সন্ধান ইতিমধ্যে অব্যাহত ৰাখিছে আৰু পৰৱৰ্তী পৰ্যায়ত যিহেতু তেওঁলোকে এতিয়া বৰ্তমান তদন্ত অব্যাহত ৰাখিছে গতিকে তদন্তৰ খাতিৰত তেওঁলোকে কোনো তথ্য প্ৰকাশ কৰা নাই কিন্তু পৰৱৰ্তী পৰ্যায়ত যেতিয়া লোকজনৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব তেওঁ আচলতে কোন হয় বা কি কাৰণত তেখেতৰ এনে এটা ঘটনা সংঘটিত হ'বলৈ হ'ল আৰু কাৰ এনেকুৱা কামনাৰ তেনেকুৱা এটা ভয়ংকৰ তেওঁৰ বলি হয় জিজ্ঞাসাৰ বলি হয় তেখেতে মৃত্যু খাবতি ল'ব লগা হ'ল এই সম্পৰ্কে তেওঁলোকে পৰৱৰ্তী সময়ত আমাক জনাব বুলি ইতিমধ্যে উল্লেখ কৰিছে প্ৰিয়ংকা কিমান বয়সৰ হ'ব পাৰে লোকজন সেই তথা সেই আৰক্ষীয়ে কিবা কৈছে নেকি হয়তো এটা অনুমান কৰিব পাৰি কিমান বয়সৰ হ'ব পাৰে মৃতদেহটো হয় 40-45 বছৰ বয়সৰ ভিতৰত বুলি ইতিমধ্যে সন্দেহ কৰা হৈছে লোকজনৰ যি বয়স গতিকে নিশ্চয়কৈ ইয়াত কিন্তু কোনো কাৰণ থাকিব এই যিহেতু এক পৰিকল্পিত হত্যাকাণ্ড গতিকে এই লোকজনক যিহেতু মাৰি ক'ব লাগিব যে কোনো দুৰ্ঘটনাৰ ইয়াত কোনো সন্দেহ কৰিব নোৱাৰি কাৰণ এটা বস্তাত তেখেতক ভৰাই তেখেতক প্ৰথমে হত্যা কৰা হৈছে তাৰপিছত এটা বস্তাত ভৰাই দিয়া হৈছে তাৰপিছত এখন বেডশ্বীটেৰে যি স্থানীয় লোক আছে আৰক্ষীৰ ইতিমধ্যে তেওঁলোকে জানিব দিছে বস্তা খোলাৰ পাছত দেখা গৈছে যে বেডশ্বীটেৰে তেখেতৰ যি মৃতদেহটো চাৰিওফালে মেৰিয়াই তেওঁক চিলাই আকৌ বস্তাত ভৰাই তেওঁলোকে নলাত পেলাই দিছে যোন হত্যাকাৰী হয় হত্যাকাৰীয়ে ঘটনাটো সংঘটিত কৰিছে গতিকে ক'ব লাগিব যে এটা নিঃশংস কাণ্ড পৰৱৰ্তী সময়ত যেতিয়া আৰক্ষীৰ তদন্তত সকলো তথ্য পোহৰলৈ আহিব কি কাৰণত হৈছিলে কোনে কি কাৰণত তেখেতক এই কাণ্ড সংঘটিত কৰিলে হয় নিশ্চয়কৈ ৰাখিবলৈ জানিব লাগিব গতিকে এতিয়া সমগ্ৰ ঘটনা তদন্ত কৰি আছে আৰক্ষীয়ে হয়তো এটা পৰিকল্পিত হত্যাকাণ্ড যিদৰে আপুনি বৰ্ণনা কৰিছে সম্পূৰ্ণ পৰিকল্পিতভাৱে লোকজনক হত্যা কৰা হৈছে আৰু কেতিয়া হত্যা কৰিছে এতিয়া পষ্টমৰ্টেম ৰিপৰ্ট হয়তো আহিব তাৰপিছতে আৰক্ষীয়ে যি তদন্ত বা অনুসন্ধান কৰিব তাৰপিছত সমগ্ৰ ঘটনা পোহৰলৈ আহিব ধন্যবাদ জনাইছোঁ ৰাখিবলৈ